গুড মৰ্নিং বন্ধুসকল, আশা কৰোঁ আপোনালোকে সকলোৱে ভালেই আছে। আজি আপোনালোকৰ আগত নতুন এটা বিষয় লৈ আহিছোঁ। আজিৰ ভিডিঅ'টোৰ বিষয়বস্তু হৈছে যিবিলাক অধিবক্তাসকলৰ 3 ইয়াৰ্ছ প্ৰেক্টিছ হৈছে সেইবিলাকৰ কাৰণে ভাল এটা সুযোগ আহিছে অসম চৰকাৰৰ ফালৰ পৰা। যিহেতু চৰকাৰী অধিবক্তাক নিয়োগ কৰিবৰ কাৰণে অলৰেডি এডভাৰটাইজমেণ্ট জাৰি কৰিছে আৰু ইয়াৰ আগতে হয়তো এডভাৰটাইজমেণ্টত কোৱা হৈছিল যে 7 ইয়াৰ্ছ প্ৰেক্টিছ লাগিব ফৰ এছিষ্টেণ্ট পাব্লিক প্ৰজিকিউটৰ, বাট ৰিচেণ্টলি সেইটো মানে এমেণ্ডমেণ্ট কৰি 3 ইয়াৰ্ছ কৰিছে। গতিকে যিবিলাক অধিবক্তাসকলৰ 3 ইয়াৰ্ছ প্ৰেক্টিছ হৈছে সেই অধিবক্তাসকলে এছিষ্টেণ্ট পাব্লিক প্ৰজিকিউটৰ এক্সামিনেশ্যনত বহিব পাৰিব। আৰু আগত যিবোৰ এডভাৰটাইজমেণ্ট কৰা হৈছিল পাব্লিক প্ৰজিকিউটৰ, স্পেচিয়েল পাব্লিক প্ৰজিকিউটৰ এণ্ড এডিশ্যনেল পাব্লিক প্ৰজিকিউটৰ, সেই সিহঁতৰ ইছেঞ্চিয়েল কোৱালিফিকেশ্যন ডেট মিনছ 7 ইয়াৰ্ছ প্ৰেক্টিছ সেইটো ঠিকেই থাকিব। আৰু সকলোবিলাক পাব্লিক প্ৰজিকিউটৰৰ বৰ্তমান চিলেবাছ এটা ওলাইছে। গতিকে সেই চিলেবাছ আপোনালোকক দেখুৱাবলৈ মই চেষ্টা কৰিম। আৰু যিবিলাকে এই এক্সামত এপিয়াৰ হ'ব, গতিকে এই চিলেবাছখিনি নিশ্চয় আপোনালোকৰ কামত লাগিব। গতিকে এইখিনি আপোনালোকে দেখুৱাবৰ কাৰণে মই চেষ্টা কৰি আছোঁ। তো বন্ধুসকল, এতিয়া আপোনালোকক মই চিলেবাছ ফৰ পাব্লিক প্ৰজিকিউটৰ, এডিশ্যনেল পাব্লিক প্ৰজিকিউটৰ এণ্ড স্পেচিয়েল পাব্লিক প্ৰজিকিউটৰৰ চিলেবাছ আছে সেই আপোনালোকক মই ক'বলৈ ওলাইছোঁ। ইয়াতে দেখা গৈছে যে 3টা কেটাগৰী ভাগ কৰা হৈছে। কেটাগৰী এ, কেটাগৰী বি এণ্ড কেটাগৰী চি, 3টা কেটাগৰীত ইয়াত ভাগ কৰা হৈছে। এ কেটাগৰী ডেট মিনছ চেণ্ট্ৰেল এক্ট, ইয়াতে ইণ্ডিয়ান পেনেল কোড 1860 আছে। সেয়া মই আপোনালোকক লেপটপৰ ফালৰ পৰা মই কৈ আছোঁ। ইয়াতে আপোনাৰ চেণ্ট্ৰেল এক্টৰ ফালৰ পৰা আছে ইণ্ডিয়ান পেনেল কোড 1860, দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া পাৰ্ট 2, 3 এণ্ড 4ৰ পৰা ইয়াত আহিব। দ্য কোড অফ ক্ৰিমিনেল প্ৰচিডিউৰ 1973, ইয়াৰ পৰা কুৱেশ্যন আহিব। ইণ্ডিয়ান এভিডেন্স এক্ট 1872, দ্য ইছেঞ্চিয়েল কমোডিটিজ এক্ট 1955, দ্য আনলফুল এক্টিভিটিজ প্ৰিভেনশ্যন এক্ট 1967, দ্য ইমৰেল ট্ৰাফিক প্ৰিভেনশ্যন এক্ট 1956, দ্য প্ৰটেকশ্যন অফ হিউমেন ৰাইটছ এক্ট 1993, দ্য জুভেনাইল জাষ্টিছ কেয়াৰ এণ্ড প্ৰটেকশ্যন অফ চিলড্ৰেন এক্ট 2015, the Protection of Children from Sexual Offences Act 2012, important. Prohibition of Child Marriage Act 2006, very important. The Prevention of Corruption Act 1988, the Scheduled Caste and Scheduled Tribes Prevention of Atrocities Act 1989, Arms Act, Information Technology Act, Armed Forces Special Power Act 1958, NDPS Act আহিব, Legal Services Authorities Act 1987, Prevention of Cruelty to Animals Act 1960, Prohibition of Offenders Act 1958, Indecent Representation of Women Prohibition Act 1986, Contemporary Legal Developments। এইখিনি আছিল আপোনাৰ কেটাগৰী এ। তাৰপিছত কেটাগৰী বি, ষ্টেট এক্টছৰ ফালৰ পৰা আহিব। The Armed Forces Special Powers Act 1958, Assam Police Act 2007, Assam Prison Act 2013, the Assam Witch Hunting Prohibition, Prevention and Protection Act 2015. এইখিনি আছিল আপোনাৰ বি কেটাগৰী। চি কেটাগৰীত আছে কোৰ্ট জাজমেণ্টছ অন দ্য এফোৰছেইড ইনাক্টমেণ্ট, আৰু এফোৰছেইড ইনাক্টমেণ্টছ যিটো লৰ কথা কল, ইয়াৰ ওপৰত কোৰ্ট জাজমেণ্ট থাকিব। গতিকে তাৰপিছত ইয়াত আহিছে আপোনাৰ কুৱেশ্যন পেটাৰ্ণটো আপোনাৰ কেনেকুৱা হ'ব। পাব্লিক প্ৰজিকিউটৰ, এডিশ্যনেল পাব্লিক প্ৰজিকিউটৰ, স্পেচিয়েল পাব্লিক প্ৰজিকিউটৰ কাৰণে টোটাল মাৰ্কছ থাকিব 150 মাৰ্কছ, টাইম 3 hours। প্ৰথম থাকিব 50 কুৱেশ্যনছ, থাকিব আপোনাৰ মাল্টিপুল চইচ কুৱেশ্যনছ MCQ 50x1, মানে each question bearing 1 marks, that means 50 marks, 1 hour। প্ৰথম 50টা কুৱেশ্যন থাকিব আপোনাৰ MCQ, ইয়াতে 50 marks। তাৰপিছত আহিব ডেছক্ৰিপটিভ কুৱেশ্যন পেপাৰ
মানে 5 কোৱেশ্চনছ এটেম্প কৰিব লাগিব ইচ কোৱেশ্চন 20 মাৰ্কছ আছে ইয়াতে গতিকে 5টা কোৱেশ্চন কৰিব লাগিব 20 মাৰ্কছ গতিকে ইয়াতে 100 মাৰ্কছ 100 প্লাছ 50 150 মাৰ্কছ তাৰপিছত ভাইবা আছে ভাইবাত আপোনাৰ 20 মাৰ্কছ থাকিব এইখিনি আছিল আপোনাৰ কোৱেশ্চন পেটাৰ্ণ তাৰপিছত syllabus for assistant public prosecutor examination 23-24 যিবিলাকে 3 years প্ৰেক্টিছ হৈছে সেইবিলাকৰ কাৰণে কি আছে এইখিনি syllabus দিয়া হৈছে বেছিভাগ একেই ইয়াতে চেন্ট্ৰেল এক্টস মানে এই ক্যাটাগৰীত আছে আইপিসি কনস্টিটিউশন পার্ট 3 and 4 ইয়াতে থাকিব অকল পার্ট 3 and 4 CRPC থাকিব এভিডেন্স অ্যাক্ট এসেনশিয়াল কমোডিটিজ অ্যাক্ট আনলawful activities act immoral traffic prevention act protection of human rights act juvenile justice care and protection of children act পক্সো থাকিব চাইল্ড মেৰিজৰ পৰা আহিব প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্ট ইনফৰমেশ্যন টেকনলজি এক্ট NDPS এক্ট থাকিব দ্য ইনডিসেন্ট ৰিপ্ৰেজেণ্টেশ্যন অফ উইমেন্স প্ৰহিবিশ্যন এক্ট 1986 লিগেল ছাৰ্ভিচেছ অথৰিটিজ এক্ট 1987 কণ্টেম্পৰাৰী লিগেল ডেভেলপমেণ্টছ থাকিব ষ্টেট এক্টছৰ পৰা থাকিব আৰ্মড ফৰ্চেছ স্পেচিয়েল পাৱাৰ্ছ এক্ট তাৰপিছত আসাম পুলিচ এক্ট আসাম প্ৰিজনছ এক্ট দ্য আসাম উইটছ হাণ্টিং এক্ট এইবোৰ ষ্টেট এক্টছ থাকিব এইবোৰ হ'ল বি কেটাগৰী সি কেটাগৰীত আছে কোৰ্ট জাজমেণ্ট অন দ্য এফৰছেইড ইনাক্টমেণ্টছ আৰু ইয়াৰ কিছুমান কোৰ্ট জাজমেণ্ট থাকিব আৰু এছিষ্টেণ্ট পাব্লিক প্ৰজিকিউটৰ ইয়াতে 150 মাৰ্কছ একে থাকিব মাৰ্কছ মানে 150 মাৰ্কছ MCQ থাকিব 100 কোৱেশ্চনছ 1 মাৰ্ক MCQ থাকিব 100 কোৱেশ্চন ইটস কোৱেশ্চন 1 মাৰ্ক 100 মাৰ্কছ থাকিব ডেসক্ৰিপটিভ কোৱেশ্চন পেপাৰ 5 কোৱেশ্চনছ ইনটু 10 মাৰ্কছ ইয়াতে 5টা কোৱেশ্চন আহিব 10 মাৰ্ক কৈ ডেসক্ৰিপটিভ ইয়াতে লিখিব লাগিব ইয়াতে দিয়া হৈছে 1 আৱাৰ গতিকে 100 MCQ আৰু 50 থাকিব আপোনাৰ ডেসক্ৰিপটিভ কোৱেশ্চন গতিকে ইয়াতে 150 মাৰ্ক হৈ গ'ল আৰু ভাইবাত 20 মাৰ্কছ দিয়া আছে এইখিনি আছিল আপোনাৰ syllabus for assistant public prosecutor and exam pattern and question pattern thereafter public prosecutor additional public prosecutor state public prosecutor examination question pattern and syllabus মই উল্লেখ কৰিলোঁ আৰু যিবিলাকে 7 years প্ৰেক্টিছ হৈছে সেইবিলাক অধিবক্তাসকলৰ কাৰণে সুবৰ্ণ সুযোগ এজ গ্ৰুপ দিয়া হৈছে 21 to 38 ম্যাক্সিমাম 38 আৰু এছিষ্টেণ্ট পাব্লিক প্ৰজিকিউটৰ যিবিলাকৰ 3 years প্ৰেক্টিছ হৈছে গতিকে আপোনালোকে কৰিব পাৰিব সেই আপোনালোকৰ আগত মই উল্লেখ কৰিলোঁ ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব ধন্যবাদ